প্লাষ্টিক আশীৰ্বাদ নে অভিশাপ? যি সময়ত জীৱকুলৰ বাবে কঢ়িয়াই আনিছে প্লাষ্টিকে ব্যাপক ভাবুকি, আৰু সেই সময়তে আশীৰ্বাদ হিচাপেও কঢ়িয়াই আনিছে নৱতৰা। গোৱালপাৰা জিলাৰ দুধনৈত প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে এটা পথ। পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰা এইটো হৈছে অসমৰ দ্বিতীয়টো পথ। গড়কাপ্তানি বিভাগে নিৰ্মাণ কৰা এই পথটো এতিয়া ব্যাপকভাৱে চৰ্চিত হৈছে। নিৰ্মাণৰ পাছতেই দুধনৈ সমষ্টিৰ বিধায়ক দীপক কুমাৰ ৰাভাই মুকলি কৰে এই পথটো। গোৱালপাৰা জিলাত নিৰ্মাণ কৰা এই পথটোৰ দৈৰ্ঘ্য হৈছে 2.8 কিলোমিটাৰ। প্লাষ্টিকেৰে এই পথটো নিৰ্মাণ কৰাৰ পাছতে সকলোৱে একেমুখে প্ৰশংসা কৰিছে গড়কাপ্তানি বিভাগক। এনে প্ৰচেষ্টা প্লাষ্টিক মুক্ত অসমৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।